ওকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেলত। আশা কৰোঁ সকলোৰে ভালে আছে। তেন্তেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। আজি মই দেখাব গৈ আছোঁ মই এতিয়ালৈকে বনোৱা বেগকেইটা। মই বহুত বেগ বনাইছোঁ কুৰ্চাৰ সহায়েৰে। তেন্তেহ'লে চাওঁ আহক আমি এটা এটাকৈ যে মই কিমান বেগ বনাইছোঁ। প্ৰথমে মই কওঁ এইটো বেগ, এইটো বেগৰ ভিতৰত বহুত বেছি স্পেচ আছে। বেগটো ফ্ৰণ্টত পুৰা ফুলেৰে বনাই থৈছোঁ ডিজাইনটো। বেগটো দেখিবলৈ বহুত বেছি ধুনীয়া আৰু ইয়াত বহুত বেছি স্পেচ আছে, যাৰ কাৰণে আপোনালোকে বহুত বস্তু ইয়াত কেৰি কৰিব পাৰিব। এইটো হ'ল মোবাইল লোৱা বেগ, য'ত আপোনালোকে মোবাইল, ক্ৰেডিট কাৰ্ড, পইচা লৈ যাব পাৰিব। আমাৰ বহুত বেছি বস্তু নিয়াৰ কোনো দৰকাৰ নাথাকে, খালি আমাৰ মোবাইল আৰু পইচা নিয়া দৰকাৰ থাকে, তেতিয়া মই এইটো বেগ ইউজ কৰোঁ। আৰু এইটো বেগ দুটা ধৰণতে ব্যৱহাৰ কৰিব পাৰি। এতিয়া এই বেগটো সৰু হৈ গ'ল আৰু মই এনেকৈও ব্যৱহাৰ কৰোঁ যেতিয়া মোৰ মোবাইল নিয়াৰ কোনো কাম নাথাকে। এতিয়া এইটো বেগ, এইটো বেগৰ কেনেকৈ বনাব লাগে মই এইটো ভিডিঅ' দি থৈছোঁ। যদি আপোনালোকৰ মন যায় এইটো বেগ বনাবলৈ তেন্তেহ'লে চাই ল'ব পাৰে। বেগটোত মই এৰাল মণিগুটি লগাই দিছোঁ। আৰু এইটোৰ ভিতৰতো বহুত বেছি স্পেচ আছে, ইয়াত বহুত বস্তু আপোনালোকে লৈ যাব পাৰিব। এইটো এটা বেগ, এইটো বেগত মই এই মণিগুটিকেইটা লগাই দিছোঁ যাতে দেখিবলৈ আৰু বেছি ভাল লাগে। আৰু এইটো বেগত মোবাইল, ক্ৰেডিট কাৰ্ড এনেকুৱা ধৰণৰ বস্তু লৈ যাব পাৰি। মই এইটো বেগ কেনেকৈ বনাই সোনকালে দেখাম মোৰ ইউটিউব চেনেলটোত। এইটো বেগত এইডাল মই লগাই দিছোঁ যে বেগটোৰ ডিজাইনটো আৰু বেছি ভাল লাগে। এইটো বেগ কেনেকৈ বনাব লাগে মই মোৰ ইউটিউব চেনেলটোত দি থৈছোঁ। যদি আপোনালোকৰ মন যায় তেন্তে চাই ল'ব পাৰে। আৰু বেগটো দেখিবলৈ বহুত বেছিয়ে কিউট, বাচ্চা ল'ৰালিক ল'লে বহুত বেছিয়ে ভাল লাগিব। তাৰপিছত হ'ল এইটো, এইটো বেগ একদমেই চিম্পল, ক'ত বজাৰত লৈ যাবলৈ বেছি ভাল। ইয়াৰ ভিতৰত বহুত বেছি স্পেচ আছে। একদম লাষ্টত এইটো, এইটো দেখিবলৈ একদম গোলাপ ফুলৰ নিচিনা লাগে, কিন্তু এইটো এটা হ'ল বেগ। আৰু এইটোৰ ভিতৰতো বহুত বেছি স্পেচ আছে। মই যিমানটা বেগ বনাইছিলোঁ মই দেখাই দিলোঁ, আশা কৰোঁ সকলোৱে ভাল পাব। মই ইমান ভালকৈ দেখাব পৰা নাই, আগলৈ যিমান বনাই যাম মই এই চেনেলৰ সহায়েৰে আপোনালোকক দেখাই যাম যে মই কেনেদৰে বনাইছোঁ। আজিলৈ ভিডিঅ'টো ইমানেই আছিল, তেন্তে হ'লে বাই।